হেল্ল' ভিউৱাৰ্ছ, আহকচোন চাওঁ কেনেকৈ সহজভাৱে এটা লেণ্ডস্কেপ বনাব পাৰি। এনেধৰণে পেঞ্চিলেৰে পাহাৰটো বনাই দিলোঁ। এইটো নদী এখন বনাইছোঁ। এনেধৰণে দি দিব, ডাবল লাইন এনেকৈ বনাই দিব। এতিয়া ঘৰ এটা এনেকৈ দি আকৌ এনেকৈ দি পেলাই ছালখন দি বনাই দিব। দিছেনে? ইমান সহজভাৱে ধুনীয়া ঘৰ এটা হৈ গ'ল। যিসকলে প্ৰাকৃতিক দৃশ্য আঁকিবলৈ অলপ টান পায় তেওঁলোকৰ কাৰণে একেবাৰে সহজ। এনেধৰণে ঘৰ এটা বনাই দিলে। ঘৰ পাহাৰ বনালে কেতিয়াও স্কেলেৰে নবনাব। যিমান পাৰে হাতেৰে বেকাই হওক লাইনবোৰ, কিন্তু হাতেৰে বনাবলৈ চেষ্টা কৰিবা। এনেধৰণে অলপ পাৰৰ নিচিনাকৈ ওখ কৰি দিছোঁ। এতিয়া গছ এজোপা এনেকৈ বনাই দিছোঁ। যিমান ডাঙৰ গছজোপা লাগে তেনেধৰণে ডাল বহলাই দিলেই হ'ল। বেছিকৈ ডাল দিলে ডাঙৰ হ'ব গছজোপা। এতিয়া সূৰ্যটো আধাকৈ বনাই দেখাইছোঁ। পাহাৰৰ পিছফালৰ পৰা এনেকৈ সূৰ্যটো আধাকৈ ওলাইছে আৰু ইয়াতে পানীতে 2-3টামান শিল দেখাবলৈ চেষ্টা কৰিছোঁ। এনেকৈ তোমালোকে পেঞ্চিলেৰে শিল এনেকৈ বনাই দিবা। এইখিনি মুচি পেলাই ভালকৈ এনেকৈ বনাই দিবা। এতিয়া পাহাৰৰ পৰা দূৰণিৰ পৰা দেখা পোৱা সৰু সৰু গছ কেইজোপামান এনেকৈ দেখুৱাব পাৰা। পাহাৰৰ পৰা দূৰৰ পৰা চালে এনেকৈ গছ দেখা পাওঁ চাৰিওপিনে। এনেকৈ নদীখন ডাবল লাইন কৰি দিবা, তেতিয়া দেখিবলৈ ভাল হ'ব। আৰু যিহেতু কালাৰত কৰিবা, আউটলাইন দি পেলাই কৰিলে দেখিবলৈ ধুনীয়া হ'ব। নেক্সট ক্লাছত মই আকৌ তোমালোকক কি ধৰণে লেণ্ডস্কেপ এটা সুন্দৰভাৱে কালাৰ কৰিব পাৰি পেষ্টেলেৰে মই কৰি তোমালোকক দেখুৱাম। এনেধৰণে সহজভাৱে আমি লেণ্ডস্কেপ এটা আঁকিব পাৰোঁ। প্ৰাকৃতিক দৃশ্য যে কয়, কেনেধৰণে বনাব পাৰি। আৰু লাইনবোৰ হাতেৰে এনেকৈ কৰি দিবা, চিধা হৈ যাব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।